ঠিকে আছে বাৰু, মই ভুলেই বুজিলোঁ, কিন্তু কোনে ক'লে তই মোক সেইটো কথা কচোন? আৰে কোনোবাই ক'ব লাগে নেকি, মইতো জানোৱে ন। অ কিন্তু এটা কথা ক'ব লাগিব দেই। কি? এইটো ইনচৰটো মোক ফফুলৈ কৰি দিছে। ফফুলৈ? পাগল, তই তাৰ পাল্লাত পৰ। হে বৌদু, আপুনি আগফালৰজনী চকু কিয় মাৰিছে? কেনচেল, পাছফালৰজনী চাওক। অ, এ যাৰ ফটো বিচাৰে তেওঁৰ ফটোখন ভালদৰে ল'ব লাগে।